महानगरीर होटेल रेडिशन संघटित संदीप हत्याकांड लैसे नतुन पाक अभियुक्त युवक युवतीक दुबारक ब्लैकमेल कर धर्षण कर संदीप सुरेश काम्बले संदीपर हाथत आसिल युवतीगराकीर आपत्तिजनक फटो और भिडिओ जार बारे संदीपक विकास कुमार शोरे मिली नृशंसभावे हत्या करिसिल युवतीगराकीये स्लिपिंग टेबलेट और भांग खुवाई अचेतन करिसिल संदीपक और तार पिছত मारधर करिसिल। এই বিস্ফোরক স্বীকারোক্তি অভিযুক্ত বিকাশৰ হোটেল ৰেডিছনৰ নৱম মহলাৰ বন্ধ কোঠাত হাত ভৰি বন্ধা অৱস্থাত উদ্ধাৰ হৈছিল পুনেৰ সন্দীপ সুৰেশ কাম্বলেৰ ৰক্তাক্ত মৃতদেহ। গুৱাহাটীত নৈশ যাপন কৰিবলৈ আহিছিল পুনেৰ ৪৬ বছৰীয়া প্ৰতিষ্ঠিত ব্যৱসায়ী সন্দীপ সুৰেশ কাম্বলে। যুৱতীগৰাকীৰে গুৱাহাটীলৈ আহি বুক কৰিছিল হোটেল ৰেডিছনৰ ৯২২ নম্বৰৰ কোঠা। विगत बर्षर सेप्टेम्बरर पर युवतीगराकीरे आसिल संदीपर प्रेमर सम्पर्क। नृशंस हत्याकाण्डर पिछते युवतीसह विमानेरे पलायनर चेष्टा करिसिल विकास कुमार शय। विमानबन्दरत सन्देहजनक अवस्थात CISF आटक करी आजारा आरक्षीक समझाई दिसिल दुई अभियुक्तक। यार पिछते आजारा आरक्षीये जालुकबारी आरक्षीक समझाई दिए युवतीसह विकासक। बर्तमाने दुई अभियुक्तक माराथन जेरा अब्याहत राखिसे जालुकबारी आरक्षीये। एई समग्र घटना सन्दर्भत किछु समय पिछते एक संवादमेल सम्बोधन करिब आरक्षी आयुक्त दिगंत बराय। दुगराकीको सतीर्थ सांबादिकर सहित आमी पोनपटिया सम्प्रसारत संयुक्त होइछु। आमार सहित आछे उत्पल हालै, लगते आमार सहित आछे दीपांकर दास। दीपांकर, प्रथमे आपनार परा जानिब बिचारिम, बर्तमान जेरा चलाई थका होइसे। विमान बन्दरत पलाई जोৱাৰ चेष्टा चलोৱাৰ সময়তে CISFৰ হাতত ধৰা পৰিল দুই অভিযুক্ত। শেহতীয়া কি তথ্য এই মুহূৰ্তত লাভ কৰা হৈছে? निश्चय जयंत माधव गोटे कारबार तो एक प्रकार हाईटेक आसिले कारण पूर्व परिकल्पित और पूर्व परिकल्पित जी प्लेन आसिले प्लेन मते हाय निश्चय दीपांकर आहिम आपनार काखलै पूर्व परिकल्पित भावे अति हाई प्रोफाइल ए हत्याकांड संघटित करिले एगराकी प्रतिष्ठित व्यवसायिक हत्या करा हल। उत्पल आछे सतीर्थ सांबादिक। उत्पल आपनार सहित संयुक्त होइछु, कि तथ्य ए मुहूर्तत लाभ करा होइसे? रेडिशन ब्लू कर्तृपक्षय ए सन्दर्भत किबा मुख खुलिसेने, स्पष्टीकरण दिसेने नाई? महानगर आरक्षीये शेहतीयाকৈ किबा तथ्य प्रकाश करिसेने ए हत्याकांड सन्दर्भत? হয় চাওক জয়ন্ত, আমি যদি এই কথা ৰাতিপুৱাৰে পৰা আমি প্ৰকাশ কৰি আহিছোঁ আৰু এই মুহূৰ্তত আপোনাৰ জৰিয়তে দি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ যে সুৰেশ সন্দীপক যোৱাকালি দুপৰীয়াৰ ভাগতে হত্যাকাণ্ড সংঘটিত কৰা হৈছিল আৰু এই গোটেই ঘটনা পাহৰলৈকে আহিছিলে প্ৰায় ৫:৩০ আৰু ৬:৩২ এই যি এইহাল দম্পতি আছিলে, বিশেষকৈ প্ৰেমিক প্ৰেমিকা আছিলে বিকাশ আৰু তেখেতৰ পত্নী অঞ্জলি, তেখেতসকলক কৰায়ত্ব কৰিছিলে আজাৰাত। তেখেতসকলে ৯ বজাৰ ফ্লাইটেৰে কলিকতালৈকে উভতি যোৱা কথা আছিলে আৰু এইখিনি মুহূৰ্তত সুৰেশ সন্দীপৰ কেইবাটাও তথ্য মোৰ ওচৰত আছে। বিশেষকৈ সুৰেশ সন্দীপৰ যদি কথা ক'বলৈকে যাওঁ, তেওঁ প্ৰায়ে গুৱাহাটী মহানগৰীলৈকে আহে আৰু তেওঁ মহাৰাষ্ট্ৰৰ এগৰাকী উদ্যোগপতি হয়। বিশেষকৈ তেওঁৰ যি মাৰ্বল আৰু টাইলছৰ ব্যৱসায় থকা বুলি আমি খবৰ লাভ কৰিছিলোঁ। তেওঁ সেই সংক্ৰান্ত গুৱাহাটী মহানগৰীলৈকে আহে আৰু প্ৰায়ে আহি তেওঁ ৰেডিছন ব্লুত বাহৰ পাতে আৰু ৰেডিছন ব্লু বাহৰ পতা সময়তে তেওঁ বিভিন্ন সময়ত বিভিন্ন ছোৱালীৰ লগত নৈশ যাপন কৰাৰ এটা প্ৰাথমিক পৰ্যায়ত আমাৰ ওচৰত নিশ্চিত খবৰ আছে আৰু নৈশ যাপনৰ উদ্দেশ্যেৰে এইগৰাকী যুৱতীক তেখেতে মাতি পঠিয়াইছিলে আৰু এইগৰাকী যুৱতীৰ সৈতে প্ৰায় ২ বছৰ পূৰ্বে পৰা সম্পৰ্কত আছিলে আৰু এই সম্পৰ্কৰ জৰিয়তে তেখেতে পূৰ্বৰ যি তেখেতসকলৰ মধু লগন আছিলে সেই শুভ লগনৰ ফটো তেখেতৰ ওচৰত আছিলে, যাৰ ফলত এই ফটোৰে তেখেতে ব্লেকমেইল কৰা আৰম্ভ কৰিছিলে আৰু যোৱাকালিও সেই ধৰণে তেওঁক মাতি পঠিয়া হৈছিল যুৱতীগৰাকীক যে ইয়ালৈকে আহক, মই এই স্থানত আছোঁ। যোৱাকালি যুৱতীগৰাকীৰ সৈতে স্বামীগৰাকীও আহিছিলে আৰু আহাৰ পিছত কিন্তু সন্দীপ কুমাৰে গম পোৱা নাছিলে যে স্বামীগৰাকী আহিছিলে আৰু হোটেল কৰ্তৃপক্ষলৈকে। যেতিয়া ভিতৰ ভাগত তেখেতসকলে ৰুমৰ কোঠালিত ফ্ৰেজ হৈছিলে, হোৱাৰ পিছত যেতিয়া ভিতৰ ভাগত প্ৰৱেশ কৰিছিলে তেতিয়া উত্তেজিত হৈ পৰিছিলে যিগৰাকী অঞ্জলিৰ স্বামী আছে বা তেখেতৰ প্ৰেমিক আছে, বৰ্তমানৰ প্ৰেমিক বিকাশ উত্তেজিত হৈ পৰিছিলে। উত্তেজিত হৈ পৰি মুখত উপৰজুৰি আক্ৰমণ কৰিছিলে আৰু আক্ৰমণ কৰাৰ পিছত মুখত তেজেৰে ম্লান হৈ গৈছিলে আৰু তাৰে পৰৱৰ্তী পৰ্যায়ত যেতিয়া বিকাশক আমাৰ সতীৰ্থ বীৰেঞ্চি ডেকাই কিছুমান পূৰ্বে মন্তব্য লৈছিলে তেতিয়া বিকাশে স্পষ্টভাৱে উল্লেখ কৰিছিলে যে এই ঘটনা মই উত্তেজিত হৈ পিনে কৰা বুলি তেখেতে এক প্ৰকাৰ চিধাকৈ কৈ দিছে গোটেইখিনি কথা। আৰু যোৱাকালি আৰক্ষীয়ে প্ৰায় এই গোটেই ঘটনা ৬ বাজিতে তেখেতসকলে পোহৰলৈকে আহিছিলে আৰু ৬ বজাৰ পৰা আৰক্ষী নিশা ১১ বজালৈকে এই ৰেডিছন ব্লু হোটেলৰ ভিতৰ ভাগতে তেখেতসকলে সকলো কাম কাজখিনি কৰিছে আৰু আজি ২ বজাৰ লগে লগে যি जिगराकी गुवाहाटी महानगर आरक्षी आयुक्त डांगरिया आछे दिगंत बरा डांगरिया ए विषय संबादमेल सम्बोधन करिब आरो तात गोटे कथा किन तेखेरकले कब आरो न महलात रूम लैसिले आरो पूर्वेओ किन्तु ए जी संदीप इते जिगराकी मृत्युमुखत परिছে विशेषकर संदीप सुरेश कुमले महाराष्ट्र जिगराकी उद्योगपति तेखेते पूर्वेओ ए रेडिसन ब्लू होटेलলৈके आइसिले आरो आहार समयत प्राय ए गराकी युवतीक तेखेते फोन करि आनिसिले आरो ए युवती गराकी आहि तेक संग दिसिले आरो जुवा कालिओ हे अनुरूप घटनाय संघटित होइছে जे तेक प्रत्येकबार दरे एबारो फोन करि मातिसिले किन्तु एबार ए गराकी युवतीर লগত तेखेतर प्रेमिक अर्थात विकास आइसिले आरो विकासे हे कथा हज्य करिब नवारे तेखेतक उपयोग करि आक्रमण करिसिले आरो प्रथम पर्यायत आरक्षीर जी विश्वस्त सूत्र आछे हे सूत्रय जनावा अनुसरि तेखेतकলৰ কোনো ধৰণৰ পৰকীয়া প্ৰেম বা প্ৰেম নাছিলে তেখেতক পূৰ্বৰে পৰা নৈশ যাপনৰ বাবে হে তেওঁ ব্যৱহাৰ কৰি আহি থকাৰ কথা উল্লেখ কৰা কৰিছে। নিশ্চয় বহুখিনি অভিযোগ প্ৰতি অভিযোগ আহিছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত। উৎপল আপুনি সংযুক্ত হৈ থাকক। দীপাংকৰো আছে আমাৰ কোটে। দীপাংকৰ आसलते कोने काक ब्लैकमेलिंग करिले जी निकी ब्लैकमेलिंगक केन्द्र करी एनेकुवा एटा नृशंस हत्याकाण्ड संघटित हबले पाले आरक्षी आयुक्त दिगंत बराय संबादमेल सम्बोधन करिब सकलोखिनि कथाय उल्लेख करिब जानिब बिचारिम केहुटियाको कि धरण तत्परता आरक्षी ग्रहण करिसे किमान समयत संबादमेल सम्बोधन करा हब। दीपांकर निश्चय जयंत आम शेहत किस खबर दर्शक जाना कारण किसु समय पूर्वे News18 असम नर्थ इस्टर केमेरार सम्मुखत एटा चांचल्यकर भाष्य यह मुहूर्त आगबढ़ाइछे अभियुक्त विकासे कैसे दिस इज एक्सिडेंटल अर्थात समग्र घटनाटो दुर्घटना बुली आख्या प्रदान करिछे अभियुक्तटोए गतिके किदरे दुर्घटना हबले पाले बा आरक्षीये बर्तमानले कि तदन्तत नतुन तथ्य लाभ करिछे हे समयत स्पष्ट होई परिब किन्तु प्रथमे जी आमी खबर लाभ करिसिलु जे हेइगराकी दुई अभियुक्तय हेइगराकी भुक्तभोगी संदीपक प्रथमे निशाशक्त अवस्थात लै जोৱা হৈছিল তাৰ পাছত তেওঁক ৰছিৰে বন্ধাইছিল তাৰ পাছত তেওঁক বাথৰুমৰ ভিতৰত হতাহতিৰ পৰিৱেশ সৃষ্টি হৈছিল আৰু তাৰ পাছত হয়তো আৰক্ষী এটা কথা আমাক জনাইছে যে প্ৰথমে দেৱালত সন্দীপৰ মূৰ খুন্দা খাইছিল তাৰ পাছত অচেতন অৱস্থাত প্ৰত্যক্ষ কৰিছিল দুই অভিযুক্তই গতিকে কিছু সামঞ্জস্য দেখিবলৈ পোৱা গৈছে অভিযুক্তৰ ভাষ্য আৰু আৰক্ষীৰ ভাষ্য গতিকে এআই যদি সঁচা হয় তেতিয়াহ'লে এয়া দুৰ্ঘটনাও হ'ব পাৰে কিন্তু এক প্ৰকাৰ আৰক্ষীয়ে সমগ্ৰ ঘটনাটোক এক প্ৰকাৰ মাৰ্ডাৰ এংগল হিচাপে বিচাৰি পাইছে কাৰণ পূৰ্ব পৰিকল্পিত समग्र घटना जो चुआ जाए कारण बहुखिनि क्लू लाभ करिसे हत्याकाण्डर बहुखिनि क्लू लाभ करिसे आरक्षी अत्यंत गुरुत्वपूर्ण कथा ए मुहूर्तत जदिबा विकासे कइसे एया एटा दुर्घटना बहत संघटित हुआ घटना। बिरिन्सिओ आछे आमार खते। बिरिन्सि आपनार खते संयुक्त होइसो आरक्षीर जेरात बहुकिटा विस्फोरक कथा प्रकाश करिसे अभियुक्त विकासे जानिब बिचारिम हेहुटियाको आरो कि तथ्य लाभ करिसे। निश्चय जयंत से किसु समय पूर्वे जेतिया जालुकबारी थानार पर एगराकी अभियुक्त विकास कुमार साउक जेतिया उलियाइ दिया होइसिल तेखेतक आमी सकलोए प्रश्न करिसिलु जे कि धरण आसले ए घटनाटा संघटित हल तेव मात्र एटा शब्दत एटा कथा कहिसिल जे एया एक्सिडेंटली होइसे आरो हे कथाटुके आसले तेव हे कथाटुके आसले तेव आरक्षीये लइ जोइसे आसले हे दुर्घटनावशत हल ने तेखेतक पूर्व परिकल्पितभावे करिसिल हे कथाखिनि ए मुहूर्तलक आसले स्पष्ट होआ नाइ। आरक्षीये पृथके पृथके विकासक आसले जेरा करिसे अन्य हाते जिगराकी अभियुक्त अंजलि साहूको आरक्षी महिला आरक्षीये जेहेतु जेरा करिसे गतिके दुईजनार कथार कि मुहूर्त बहुखिनि मिल पा ना और देखा पागे पूर्व परिकल्पित भावे जे एगराकी संदीपक जो आसलते हत्या करिसे प्राय आरक्षी निश्चित होइसे गतिके किछु समय पिছত जेहेतु आरक्षी आयुक्तगराकीये समग्र घटनाटुक লৈ जेतिया संबादमेल দিব তেতিয়া সকলো কথা স্পষ্ট হৈছে ইয়াৰ আঁৰত আৰু বেলেগ কিবা কথা আছে নেকি যে ব্লেকমেইলিঙৰ যেটো কথা সেই সকলোখিনি কথা যেটো উলাইছে जे ब्लेकमेलिंगर बाहिर अन्य क्या लिंक आसे निकी तीनजर मजत आसले हे कथाखिनि जेहेतु किछु समय पाছত परिष्कार हब किन्तु ए मुहूर्तत एटा कथा कोवा होइसे जे होटेल रेडिसन ब्लुলৈকে दुयोके जेहेतु दुई अभियुक्तक लै जोৱা होइसे काली दिनटुत तेनलोके केने धरणे हे घटना संघटित होइसिल तेनलोक तीनजर मजत कि धৰণৰ সংঘৰ্ষ হৈছিল বা তাৰ পৰিণতিত যে এগৰাকী সন্দীপৰ যে মৃত্যু হৈছিল কেনে ধৰণে হৈছিল সকলোখিনি ক্ৰাইম সিন এটা ক্ৰিয়েট কৰিব মহানগৰ আৰক্ষীয়ে আৰু তাৰ পাছত যেহেতু আৰক্ষী আয়ুক্তগৰাকী আৰু কিছু সময়ৰ পাছতে সম্ভাৱনা সম্বোধন स्पष्ट हत्याकाण्ड कथा जड़ित निश्चय या संबादमेलर पिछते स्पष्ट हो पड़ब। दीपांकर मैं अपना पुनर्बार CISFर तत्परता जालत परिल अभियुक्त पलायनर चेष्टा चलाइसिल दुयोजने किमान समयत होटेल रेडिसन ब्लू एरि गइसिल केनेदरे विमानबंदर पाले केनेदरे गइसिल रेडिसन ब्लू कर्तृपक्षर तरफर परा जनुआ होइसिल नेकि आरक्षी केनेकुवा एटा घटना हब पारे ए दुई अभियुक्त ए काण्डत जड़ित थाकिब पारे जे नेकि विमानबंदरत करायत्त करिबले सक्षम हल CISF निश्चय जयंत या प्री प्लेन मार्डार बोली इतिमध्ये स्पष्ट हो परिसे और बर्तमान गुवाहाटी आरक्षीये दुई अभियुक्तक लगत ले बर्तमान क्राइम सीन क्रिएट करी आछे तार विपरीते जदि आमी 24 घंटा पूर्वले जदि आमी उभति चाओ तेतिया हले जुवाकाली दुपरिया प्राय 1.5 मान बजात कलिकतार पर अहा संदीप और अंजलिये प्रथमे होटेल बुक करिसिले होटेलत नवम नम्बर कोठार नवम नम्बर जी 922 नम्बरर कोठात बाहर पातिसिल ठीक एकेदरे तारे पिछर पिछे अहा एके समय व्यवधानत किसुमा व्यवधानत अहा फ्लाइटत आहिसिल एगराकी आन अभियुक्त विकास ठीक एकेदरे विकासे कलिकतार पर आहिसिल गुवाहाटीलै आहि ते रेडिसन ब्लुर जी 10 नम्बर महलार एटा विशेष कोठात भाड़ा लै लैसिल तार पिছত ठीक 2 मान बजात तीनियोगराकी लोक एटा कोठात मिलित होइसिल तार पिছত हे एकेइ धৰণৰ जी ब्लेक कथा आहि परिसे जी एकेदरे पूर्व परिकल्पित जी धर्षणर कथा पोहरले आइसे हेइ धৰণৰ कथाक লৈ কিছু তৰ্ক বিতৰ্কৰ ঘটনা হোৱা বুলি এক প্ৰকাৰ জানিব পৰা গৈছে। প্ৰথমে অৱস্থাত স্লিপিং টেবলেট খোৱা হ'ল, ঠিক একেদৰে ভাং হেৱান কৰা হ'ল, তাৰ পিছত বাথৰুমৰ ভিতৰত বান্ধি এক প্ৰকাৰ আক্ৰমণ কৰা হৈছিল ব্যৱসায়ীগৰাকীক, পুনৰ ব্যৱসায়ীগৰাকীক। তাৰ পিছত তেওঁলোকে যেতিয়া হত্যাকাণ্ডটো সংঘটিত কৰিল তাৰ পিছত তেওঁলোকে অতি গোপনে ৩ বজাত সংঘটিত হোৱা ঘটনাৰ পিছত আধা ঘণ্টাৰ ব্যৱধানৰ পিছতে তেওঁলোকে হোটেল ত্যাগ কৰিছিল। হোটেল চেক আউট কৰি তেওঁলোকে হোটেলৰ চাবি আনি ৰিসেপচনত দিছিল। ঠিক একেদৰে रेडिसन ब्लू होटेल त्याग कर विमान बंदर अभिमुखे रावना होइसिल। तक किसु मानसिकभावे भागी पड़ा एक परिवेशर मजत पार करार समयते सन्देह उपजिल CISFर। तार पिছত तक आटक कर रखा हल, कलिकता अभिमुखे जाबलगिया फ्लाइटखन मिस करिले। किसु एक प्रकार हुलस्थुलिया परिवेशर एक प्रकार सृष्टि होवार खबर आमी लाभ करिसिलो। तार पिছত जी रेडिसन ब्लुर होटेलर फालर परा महानगर आरक्षी आयुक्त खबर दिया होसिल जे एई धৰণৰ कोठार एटा रक्ताक्त मृतदेह उद्धार होसिल। तार पिছত आरक्षीर तत्परता बृद्धि हल, ठीक एकेदरे आजार आरक्षी खबर दिया हल। ठीक एकेदरे आरक्षीये जी धৰণে এটা অভিযান আৰম্ভ কৰিছিল এই অভিযানত দুই হত্যাকাৰী আৰক্ষীৰ জালত পৰিবলৈ এক প্ৰকাৰ সক্ষম হৈছিল। তাৰ পিছত সমগ্ৰ ঘটনা স্পষ্ট হৈ পৰিল। সমগ্ৰ ঘটনা বদনামৰ খাতিৰত হোটেল কৰ্তৃপক্ষই গাপ দিবলৈ চেষ্টা কৰিল। আৰক্ষীয়ে সমগ্ৰ ঘটনা লুকাই ৰাখিছিল আৰু কেৱল একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টে আমি সেই সমগ্ৰ ঘটনাটো ফাদিল কৰিছিলোঁ আৰু বিতংভাৱে অৱশেষত আৰক্ষীয়ে 2 বজাত তেওঁলোকে মুখ খুলি বলে এক প্ৰকাৰ বাধ্য হইছে। আৰক্ষী মৌনতা অবলম্বন কৰিছিল যাক লৈ যথেষ্ট ৰহস্য সৃষ্টি হৈছিল এই ঘটনাত আৰু অৱহেকত আৰক্ষীয়ে মুখ খুলিছে এই কথা জনাইছে আমাৰ হতিত সাংবাদিক কেগৰাকীয়ে। বিৰেঞ্চি, যি সময়ত আপুনি ভাষ্য সংগ্ৰহ কৰিছিল অভিযুক্ত বিকাশৰ, বিকাশে কৈছিল এয়া এটা দুৰ্ঘটনা, গতিকে আৰক্ষী কেনেবা কৈ বিপথে পৰিচালিত কৰাৰ চেষ্টা চলাই আছে নেকি অভিযুক্ত? निश्चयको जयंत जी आसलते और जी जी समय आसले विकासक जब पुवार भागत जब लकअपर भर थका अवस्था जब प्रत्यक्ष करूँ कि मुखर अभिव्यक्ति जथेष्ट बेलेग आसिल और समय जब बागरी गई और जब उलिया लै गई से समय कि मुखर अभिव्यक्ति जथेष्ट सलनी होते क्यों तकतले आसलते पूर्व परिकल्पित भावे एगराकी संदीपक हत्यार भावे गुवाहाटी आईलो प्राय निश्चित होते जी गतिविधि और तक যেতিয়া আৰক্ষী খুদা পোছাৰ বাবে থানাৰ ভিতৰত এঠাইৰ পৰা আন এটা ৰুবলৈ নিছিল তেওঁৰ মুখত আমি হাঁহি দেখিছিলোঁ। আৰু সেই তেনে কিছুমান অভিব্যক্তিৰ পৰা আচলতে গম পোৱা যায় তেওঁলোকে যে আচলতে এই এনে ধৰণৰ এটা কাণ্ড সংঘটিত কৰিম বুলি পূৰ্বৰে পৰা পৰিকল্পনা কৰি আছিল আৰু যি যি পৰিকল্পনা আচলতে যোৱাকালি দিনটো কাৰ্যকৰী কৰিলে। দ্বিতীয়তে যোৱাকালি দিনটোত আৰু এটা কথা এই মুহূৰ্তত ক'ব লাগিব যে ৰেডিছন ব্লু কৰ্তৃপক্ষ যিহেতু সমগ্ৰ ঘটনাক লৈ এজাহাৰ দাখিল কৰিছে, যিহেতু সন্দীপৰ পৰিয়ালৰ লোক এই মুহূৰ্তলৈকে মহানগৰত আহি উপস্থিত হোৱা নাই, ৰেডিছন ব্লুৰ কিন্তু যি নিৰাপত্তা সেই নিৰাপত্তাৰ ক্ষেত্ৰতো কিন্তু যথেষ্ট প্ৰশ্নবোধকৰ চিন হৈছে যে যদিহে এই দুই অভিযুক্ত পূৰ্ব পৰিকল্পিতভাবে যদি এনেধৰণৰ এটা কাণ্ড সংঘটিত কৰিম বুলি যদি হোটেলত প্ৰৱেশ কৰিছিল নিশ্চয়কৈ তেখেতসকলৰ বেগত এনেধৰণৰ কোনো চুকা অস্ত্ৰ লৈ আহিছিল নেকি সেইটো এটা প্ৰশ্ন উঠিছে। আৰু যদিহে লৈ আহিছে তেতিয়াহ'লে তেওঁলোকে যি ধৰণে আচলতে দুই তৰপীয়া যি নিৰাপত্তা ব্যৱস্থা কৰা, তেওঁলোকৰ বেগ চেকিং কৰা, স্কেনাৰ অত্যাধুনিক মেচিনাৰী স্কেনাৰে আচলতে সেই বেগসমূহ স্কেন কৰা, তাত আচলতে কিয় ধৰা নপৰিল? গতিকে এনেধৰণৰ বহু কথা আচলতে পোহৰলৈ আহিছে। গতিকে এনে ক্ষেত্ৰত যাতে ৰেডিছন ব্লু জগৰীয়া নহয় তাৰ বাবে আচলতে ৰেডিছন ব্লুৱে এখন এজাহাৰ দাখিল কৰিছে যে তেওঁলোকৰ হোটেলত সংঘটিত হোৱা যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ যাতে মহানগৰ আৰক্ষীয়ে তদন্ত কৰে। আৰু এই ক্ষেত্ৰত যিহেতু ইতিমধ্যে যিগৰাকী সন্দীপ ভুক্তভোগী সেই তেওঁৰ পৰিয়ালৰ লোকক মহানগৰ আৰক্ষীয়ে যোগাযোগ কৰিছে, হয়তো আজি বিয়লি ভাগত নাইবা কাইলৈ আগবেলাৰ ভাগত তেওঁলোকৰ পৰিয়ালৰ লোক ইয়াত আহি উপস্থিত হ'ব। তেওঁলোকে যেতিয়া সমগ্ৰ বিষয়টোক লৈ যেতিয়া এখন পুনৰ এজাহাৰ দাখিল কৰিব বা এইগৰাকী অঞ্জলিৰ বিষয়ে যেতিয়া তেখেতসকলে মুখ খুলিব তেতিয়া স্পষ্ট হৈ পৰিব যে ইয়াৰ এই হত্যাকাণ্ড অন্তৰালত কেৱল সেই ব্লেকমেইল বহুখিনি ক্লু আৰু উদ্ঘাটন কৰিবলৈ এতিয়া বাকী আছে আৰু সেই ক্লু উদ্ঘাটনৰ বাবে ৰেডিছন ব্লু 9 নম্বৰ মহলাৰ সেই বিশেষ কোঠাটোত বৰ্তমান সিন ৰিক্ৰিয়েচনৰ বাবে লৈ যোৱা হৈছে দুই অভিযুক্তক। উৎপল, জানিব বিচাৰিম কিমান সময়ত এই যে সিন ৰিক্ৰিয়েচনৰ কাম চলি আছে সম্পন্ন হ'ব? হয় স্যাৰ জয়ন্ত আপনাৰ জড়িয়ে মই দুটা কথা স্পষ্ট কৰে দিব বিচাৰিছো। প্ৰথম কথা এই পূৰ্ব পৰিকল্পিত হত্যাকাণ্ড আছে প্ৰথম যদি দিকটো আমি তালে উল্লেখ কৰিব লাগিব যেহেতু ৰুমটো বুক কৰিছিল সন্দীপ এজিগৰা কিতিমতে মৃত্যু মুখত পৰিছে তেখেতে বুক কৰা ৰুমলৈকে যুৱতী হয় বা যুৱতীগৰাকীৰ সৈতে যুৱকজনৰ এনে ধৰণৰ কথাবাৰ্তা আলোচনা হোৱা নাছিল তেতিয়াহলে কিয় আহিলে প্ৰথম কথা। আৰু দ্বিতীয় কথা যুৱকজনে তাত ঘুমাব পাৰিলে কেনেকৈ যিহেতু যুৱতীগৰাকীৰ কাৰণে এই লোকজনে সেই ৰুমটোৰ ব্যৱস্থা কৰিছিলে নৈহ যাপনৰ বাবে যত যুৱকগৰাকী প্ৰৱেশ কৰিছিলে যাৰ ফলত এতিয়া তাৰ পৰা স্পষ্ট হৈছে যে কলিকতাৰ পৰা যুৱকজন অহাতকৈ এটা এক প্ৰকাৰ প্ৰাথমিক পৰ্যায়ত আৰক্ষীৰ সন্দেহ কৰিছে যে এয়া এক প্ৰকাৰ পূৰ্ব পৰিকল্পিত। আৰু দ্বিতীয় কথা আপুনি যিটো কথা উল্লেখ কৰিছে যে কিছু সময় পিছত ইয়াতে যুৱতীগৰাকী আৰু যুৱকজনক অনা হ'ব ক্ৰাইম চিট নিক্ৰিয়েট কৰা হ'ব কি দৰে এই গোটে ঘটনাটো সংঘটিত হৈছিল এই গোটেখিনি কথা অৰ্থাৎ তেখেতসকল বিষয়ে লৈ অনা হ'ব দুই অভিযুক্তক বৰ্তমানে জেৰা চলাই থকা হৈছে দুই অভিযুক্তক আৰু জেৰা সময়ত কি তথ্য প্ৰকাশ কৰিছে সেয়া কিছু সময় পিছতে সংবাদ মেলযোগে সদৰি কৰিব আৰক্ষী আয়ুক্ত দিগন্ত বৰাই তাৰ বাবে আপোনালোকে দৃষ্টি ৰাখিব সমগ্ৰ বিষয়টোৰ ওপৰত এই মুহূৰ্তত তিনিগৰাকীকে আমি ধন্যবাদ জ্ঞাপন কৰিছো। খবরের ধারা অব্যাহত রাখিম। অপরাধনামাত সময় হয়েছে এটা বাণিজ্যিক বিরতির। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল। করিমগঞ্জত পুনৰ 5 কোটি টকাৰ হেৰোইন সহ দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ। ৰামকৃষ্ণনগৰ আৰক্ষী থানাৰ অন্তৰ্গত সৰাৰপাৰত এখন বাহনত তালাচী চলাই জব্দ কৰা হৈছে 612 গ্ৰাম হেৰোইন। মিজোৰামৰ চম্পাইৰ পৰা বাহনৰ সিট কভাৰৰ ভিতৰত ভৰাই অনা হৈছিল ড্ৰাগছখিনি। গোপন সূত্ৰৰ খবৰৰ ভিত্তিত আৰক্ষী অধীক্ষক পাৰ্থপ্ৰতীম দাসৰ নেতৃত্বত চলোৱা অভিযানত হেৰোইন জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰা হয় কয়েশ আহমেদ আৰু মেহবুব হুছেইন নামৰ দুই সৰবৰাহকাৰীক। দুয়োৰে ঘৰ কৰিমগঞ্জৰ খাগাইল এলেকাত। আমি এটা স্পেসিফিক ইনপুট পাইছিলোঁ মিজোৰামৰ পৰা এখন গাড়ী যাৰ নম্বৰ MZ01N0063 চাম্পাইৰ পৰা ড্ৰাগছ কেৰি কৰি অনা। তো একৰ্ডিংলি আমি নাকা চেট কৰিছিলোঁ সাৰাৰপুৰ এৰিয়াত। তাতে আমি গাড়ীখন ইণ্টাৰচেপ্ট কৰি আমি 52টা চোপ বক্সেছ অফ হিৰ'ইন পাইছোঁ যাৰ টোটেল ওয়েট হৈছে 612 গ্ৰামছ। আৰু ইয়াৰ লগত জড়িত আমি দুজন মানুহক এৰেষ্ট কৰিছোঁ। এজনৰ নাম কয়েছ আহমেদ, তেওঁ খাগাইলৰ হয়, আৰু একজন মেহবুব হুছেইন, তেওঁ খাগাইল এৰিয়া আণ্ডাৰ কাৰিমগঞ্জ PSৰ হয়। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ব্যক্তিগত সচিবৰ ঘৰত ইডিৰ তালাচী। কেজৰিৱালৰ ব্যক্তিগত সচিবৰ ঘৰৰ লগতে দিল্লীৰ 10টাকৈ স্থানত তালাচী চলালে ইডিয়ে। দিল্লীৰ জলবৰ্ড গোচৰৰ ধন জালিয়াতি গোচৰত ইডিয়ে চলালে তালাচী। কেজৰিৱালৰ ব্যক্তিগত সচিব বিপ্লৱ কুমাৰৰ ঘৰতো তালাচী চলালে ৰাজ্যসভাৰ সদস্য এনডি গুপ্তাকে ধৰি কেইবাজনো লোকৰ ঘৰত। দিল্লী জলবৰ্ডৰ একেটা গোচৰতে ইতিমধ্যে ইডিয়ে জলবৰ্ডৰ প্ৰাক্তন মুখ্য অভিযন্তা জগদীশ কুমাৰ আৰোৰাক যোৱা মাহত গ্ৰেপ্তাৰ কৰিছে। একেটা গোচৰতে এগৰাকী ব্যৱসায়ীকো ইডিয়ে গ্ৰেপ্তাৰ কৰিছে। অভিযোগ অনুসৰি এটা 38 কোটি টকীয়া প্ৰকল্পৰ কাম প্ৰয়োজনীয় অৰ্হতা নথকা এটা কোম্পানীক দিছিল জলবৰ্ডে। কাম লাভ কৰা NKG ইনফ্ৰাষ্ট্ৰাকচাৰ নামৰ কোম্পানীটোৱে নিবিদাৰ সময়ত ভুৱা নথি দাখিল কৰিছিল। লক্ষণীয়ভাৱে NKG ইনফ্ৰাষ্ট্ৰাকচাৰে কামটো কৰিবলৈ ইণ্টিগ্ৰেল স্কুল লিমিটেড নামৰ আন এটা কোম্পানীক উপঠিকা দিছিল। ইণ্টিগ্ৰেল স্কুল লিমিটেড নামৰ ফাৰ্মখন অনিল কুমাৰ আগৰৱালৰ। জলবৰ্ডৰ ধন লাভৰ কৰাৰ পাছতে অনিল আগৰৱালে তদানীন্তন জলবৰ্ডৰ মুখ্য অভিযন্তা জগদীশ কুমাৰ আৰোৰাক 3 কোটি টকাৰ উপঢৌকন দিয়াৰো অভিযোগ উঠিছে। অভিযোগ অনুসৰি নগদ ধন আৰু বেংক ট্ৰানজেকশ্যনৰ দ্বাৰা দিয়া হৈছিল বিশাল ধনৰাশি। দিল্লী আবকাৰী নীতি সন্দৰ্ভত কেজৰিৱালে ইডিৰ 5খনকৈ সমন জাৰি কৰাৰ অগ্ৰাহ্য কৰাৰ বাবে জেৰাৰ সময়ত উপস্থিত নোহোৱাৰ সময়তে ইডিয়ে এইবাৰ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ ব্যক্তিগত সচিবৰ লগতে অন্যান্য আপ নেতাৰ বাসগৃহত তালাচী চলাইছে। ইডিৰ এই অভিযানত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আপৰ নেত্ৰী আতিশী मार्लेनाई कले जे बीजेपी सरकारे आपर नेताक भय खुआर चेष्टा करिसे। आज मैं ईडी को चैलेंज कर रही हूं और इसी चैलेंज को हमने कोर्ट में भी रखा है सामने। हमने कल सीबीआई के और ईडी के स्पेशल कोर्ट में राउज एवेन्यू में एप्लीकेशन फाइल करी है और हमने सारी की सारी वीडियो रिकॉर्डिंग्स और ऑडियो रिकॉर्डिंग्स की डिमांड करी है। और मैं ईडी को चैलेंज कर रही हूं कि ये ऑडियो रिकॉर्डिंग्स देश के सामने रखें। ये बिल्कुल साफ है कि आज ईडी का ये खुलासा होने वाला था। इस खुलासे को लेकर कल शाम से ही ईडी वाले डरे हुए थे। वो अलग अलग जगह फोन करके पूछ रहे थे कि किस चीज पर खुलासा है, किस चीज पर खुलासा है। और आज इस खुलासे को रोकने के लिए आज सुबह 7 बजे से ही आम आदमी पार्टी के अलग अलग नेताओं के घर पे, उनसे जुड़े हुए लोगों के घर पे छापे शुरू हो गए। ये आम आदमी पार्टी को डराने का प्रयास है, वरना आप ये तो छोड़िए कि आम आदमी पार्टी के ट्रेजरर के घर पे रेड हो रही है, उनके पीए के घर पे रेड हो रही है, मुख्यमंत्री के पीए के घर पे रेड हो रही है। तो ये बिल्कुल साफ है कि एजेंसीज को सिर्फ डराने और धमकाने के लिए इस्तेमाल किया जा रहा। घूस लै पुनर हाथ दाঙিলে आरक्षीये। हाइलाकांडी सदर आरक्षी चौकीत घूस लै ग्रेप्तार एजन आरक्षी। ग्रेप्तार कनिष्ठबल गौदीर रहमान बरभूया 6000 टका घूस लै हाते लुटे ग्रेप्तार। दुर्नीति निवारक शाखाय ग्रेप्तार करे गौदीर रहमानक। एटा घूसर सम्पर्कत दाबी करिसिल 6000 टका। हाथिङিমাৰীত मुख्यमंत्री दुर्नीति निवारक शाखार अभियान ग्रेप्तार दक्षिण हालमरा मानकसर जिला परिषदर उप कार्यवाही विषया इम्तियाज मंडलक। जलजीवन मिशन आँचनिर बुझाबुझी स्मारक पत्र सही दियार नामत ठिकादारर परा 8000 टका उत्कुच लोৱাৰ সময়ত हाते लुटे धरा पड़े उप कार्यवाही विषयाजन। उल्लेखযোग्য যে जिलाखনৰ उप कार्यवाही विषयाजने सरकारी आँचनि रूपायणर नामत दीर्घदिনৰ पराय दुर्नीति संघटित কৰি अহাৰ अभियोग उत्थापन হৈ আহিছিল। विशेषকৈ फेकामारी उन्नयन खंडर अंतर्गत काठलबाड़ी गांव पंचायत विभिन्न आँचनिर दुर्नीति तदंतर नामत रहस्यजनक भूमिका ग्रहण कर घोषखोर विषयाजने। कथा हल विगत जो एक बस आगते आम काठलबाड़ी गाँव पंचायत मैं कईटा कम एगेन्स्टत कमप्लेन दी प्राय कोटी टकार तक केलेंकारी डिप्यूटी सीओजन তদন্তত গৈছিল। তদন্ত যাওয়ার পিছতো সেই কামৰ বিসংগতি ধৰা পাইছিল। ধৰা পোৱাৰ পিছতো কোনো তাৰ একশ্যন লোৱা নাই। ৰাইজৰ আগত প্ৰতিশ্ৰুতি দি আহিছিল যে যিবিলাক কাম আধাৰ হৈ আছে সেই কামবিলাক কৰিব বুলি ৰাইজৰ আগত নিজে প্ৰতিশ্ৰুতি দি আহিছিল। তাৰ পিছতো সেই কাণহাৰ দিয়া নাই। আমি কেইবাবাৰ অহাৰ পিছতো আমি তাৰ পৰা কোনো সঁহাৰি পোৱা নাই। গতিকে এই ইয়াৰ দ্বাৰা এইটো সূচায় যে পাপ কৰিলে যে তাৰ প্ৰায়শ্চিত্ত ভোগ কৰিব লাগে। ইয়াৰ আজি প্ৰতিফলন আমি দেখা পালোঁ, আপোনালোকেও দেখা পালে। तो गति के सरकारे जी नियम नीति बांधि दी से ये नियम नीतिर आधार काम करिब लागे। सरकारी विषय हक जनप्रतिनिधिये हक। और यार खुटे अपराध नामार पुरा विदाय लैसो। नमस्कार। भारतर गौरव गोटेई विश्वते यार सम्मान स्ट्रंग माने माइथन स्टील डाविया साबुन।